হ্যালো বন্ধুসকল, আপোনালোকে চাই আছে চি কে কাৰ্টুনৰ ইউটিউব চেনেল। যদি ভিডিঅ' চাই ভাল লাগে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, বা বন্ধুটা শ্বেয়াৰ কৰিব। গতিকে আহকচোন বন্ধুসকল, আজি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়োঁ। ভিডিঅ'টোৰ মাজলৈ আগবঢ়াৰ আগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো টিপি দিব। ছাবস্ক্ৰাইব কৰিব দেই, নাপাহৰিব। ভিডিওটো চাই ভাল পালে তেন্তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেই, আৰু এই ভিডিঅ'টোৰ দ্বিতীয় খণ্ডটো অতি শীঘ্ৰে আহি আছে, গতিকে তাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।